Hello students, this is Pranjal Sir, Director of Daswani classes. আজি আমি 2017 যিখন NEET পেপাৰ আছিলে 2017 NEET পেপাৰখনৰ আমি ফিজিক্সৰ যিখিনি কুৱেশ্যনছ আহিছে সেই কুৱেশ্যনছখিনি একবাৰ আমি সলিউশ্যন চাবলৈ আহিছোঁ ঠিক আছে তো আজিৰ ক্লাছত আমি এতিয়া প্ৰথমতে চাওঁ ফিজিক্সৰ ফাৰ্ষ্ট কুৱেশ্যনটো আহিছে তোমাৰ ফাৰ্ষ্ট কুৱেশ্যন যদি তুমি চাবলৈ যোৱা তাত তুমি দেখিবা চাগে তুমি দেখিছা যে কনসিডাৰ এ ড্ৰপ দেখা পাইছা কনসিডাৰ এ ড্ৰপ অফ ৰেইন ৱাটাৰ হেভিং মাছ 1 gram falling from a height of 1 kilometer দিছে ঠিক আছে it hits the ground with a speed of 50 meter per second take g constant with a value of 10 meter per second square the work done by gravitational force and resistive force of air দুটা দিছে দুইটাৰ কাৰণে উলিয়াব দিছে আমাক ঠিক আছে তো প্ৰথমতে আমাক ৰেইন ড্ৰপটোৰ মাছ দি দিলে falling from a height of 1 kilometer দি দিছে it hits the ground with a speed of 50 meter per second দিছে জিৰ ভ্যালু আমাক কনস্ট্যান্ট কৈ দিছে তো আমাক উলিয়াব দিছে ঠিক আছে এটা উলিয়াবলৈ যাওঁতে চোৱা work done by gravitational force দেখা পাইছা চাগে work done by gravitational force চোৱা কিমান আছে mgh তাৰ আমি ভ্যালু বহালো বহাতে আমি কিমান পাইলো 10 to the power 3 মানে 10 to the power 3 10 to the minus 3 তারপর আমি 10 জুল কি পাই গলোগে work done by gravitational force পালো এখনলৈকে বুঝিলো তো গ্ৰেভিটেশনাল ফোর্সটো আমাৰ ওলাই গ'ল কিন্তু আমাৰ ৰেজিষ্টিভ ফোর্স অফ এয়াৰ দিছে এয়াৰৰ ৰেজিষ্টিভ ফোর্স যদি আমি চাব লাগে তুমি চোৱা ফৰ্মুলা চোৱা এয়াৰৰ যদি তুমি ৰেজিষ্টিভ ফোর্স চাব লাগে ৰেজিষ্টিভ ফোর্সৰ কাৰণে আমি ওয়ার্ক এনার্জি থিওৰেম ললো ওয়ার্ক এনার্জি থিওৰেমৰ পৰা আমি ফাইনেল কাইনেটিক এনার্জি মাইনাস ইনিশিয়াল কাইনেটিক এনার্জি চালো তো ফাইনেল কাইনেটিক এনার্জি যদি হাফ mv স্কয়ার হয় ঠিক আছে আৰু ইনিশিয়াল কাইনেটিক এনার্জি ফলিং ফ্ৰম এ হাইট হে কৈছে জাস্ট মানে তললৈ নামিহে আহিছে আহাৰ কাৰণে ইনিশিয়াল ভ্যালু যদি 0 হ'ব 0 হোৱাৰ কাৰণে যদি ইনিশিয়াল ভ্যালু যদি 0 হয় তাৰ কাৰণে যদি আমাৰ কাইনেটিক এনার্জি 0 থাকে তেনেহলে আমি তাৰ পৰা w net work done to উলিয়ালো ঠিক আছে তা নেট ওয়ার্ক ডান টু एक्चुअली নেট ওয়ার্ক ডান টু কি হয় গ্ৰেভিটেশনাল ওয়ার্ক ডান প্লাস এয়াৰৰ ওয়ার্ক ডান দুইটা মিলি পেলাই নেট ওয়ার্ক ডান হয় ঠিক আছে তেনে ক্ষেত্ৰত আমি গ্ৰেভিটেশনাল ওয়ার্ক ডানটো ওপৰত উলিয়াই লৈছো হেতু মাইনাস কৰি দিলে আমি তাৰ পৰা ওয়ার্ক ডান বাই এয়াৰ আমি পাই যাম ঠিক আছে বুজি পালা চাগে এটো ডাউট নাই চাগে এটো কোৱেশ্চনছ ঠিক আছে তাৰ পিছত আমি গৈ আছো সেকেন্ড নম্বৰ কোৱেশ্চনটো লৈ যোৱা সেকেন্ড নম্বৰ কোৱেশ্চনটো যদি আমাক দিছে চোৱাচোন তুমি সেকেন্ড নম্বৰ কোৱেশ্চনটো আমাক দিছে যে a rectangular 250 turn rectangular coil দিছে দেখা পাইছানে the rectangular coil of mass 2.1 cm and width 1.25 cm carries a current of 85 microampere ঠিক আছে তো and subjected to a magnetic field of strength 0.85 tesla ঠিক আছে then work done for rotating the coil by 180 degree against the torque is তো আমাক এটা কি লাগে work done for rotating the coil by 180 degree against the torque খুদিছে আমাক তো এটা তুমি চোৱা the magnetic moment of the coil বুলি কওঁতে I into A হয় ঠিক আছে magnetic moment I into A হয় কিন্তু ইয়াৰ numbers of turns চাগে আছে যাৰ কাৰণে n to multiply হৈ আছে ঠিক আছে তেনেহলে কাৰেন্টৰ ভ্যালু আমি বহালো কাৰেন্টৰ ভ্যালু মাইক্ৰোএম্পিয়াৰ দিছে তেনেবা -6 হৈ গ'ল তাৰ পিছত তোমাৰ এৰ ভ্যালু দিছে এৰ ভ্যালু তোমাৰ 2.1 cm আৰু উইথ দিছে 1.25 দুটা মাল্টিপ্লাই কৰি এৰিয়া উলিয়ালো আৰু নাম্বাৰস অফ টাৰ্ন 250 দিছে হেখিনি ভ্যালু আমি দেখা পাইছানে নাম্বাৰস অফ টাৰ্ন আমি ভ্যালু বহালো ভ্যালু বহাওতে আমি গৈ পেলাই যে হল তাৰ পৰা আমি কি উলিয়ালো মোমেন্ট অফ উলিয়াই দিলো ঠিক আছে তেতে ম্যাগনেটিক মোমেন্ট হে উলিয়ালো আমাৰ ওয়ার্ক ডান হে উলিয়াব দিছে ওয়ার্ক ডান for rotating the coil by 180 degree খুদিছে ঠিক আছে তেনেহলে এতিয়া তোমালোকে চোৱা ওয়ার্ক ডান যদি উলিয়াব লাগে ওয়ার্ক ডানৰ আমি এটো rotating coilৰ ওয়ার্ক ডানৰ ফৰ্মুলা পাই থৈছো mb cos θ - cos θ টো হেমতে ফৰ্মুলা যদি ভ্যালুটো বহাই দিও ভ্যালুটো বহালে আমাৰ আনসাৰটো ধুনিয়াকে ওলাব θ1 θ2 ভ্যালুটো পাইছাই কাৰণ কি কৈছে work done for rotating the coil by 180 degree against the coil গতিকে অৰিজিন যিমান এংগল আছিল তাৰ পৰা ফাইনেল এংগলটো 180 ডিগ্ৰী চেঞ্জেস আছে গতিকে তাৰ পৰা আমাৰ ধুনিয়াকে এটো work doneৰ এক্সপ্ৰেছনটো মা ওলাই যাব ঠিক আছে বুজি পাইছা ইয়াৰ পিছত আমাৰ নেক্সট কোৱেশ্চনটো আছে টু পোলাৰ দেখা পাইছা
টু পলাৰইড কুৱেশ্যন তোমালোকে চোৱা মানে কুৱেশ্যনটো চোৱা তোমালোকে টু পলাৰইড কৈছে টু পলাৰইড দি দিছে P1 and P2 are placed with their axis perpendicular to each other. Okay, unpolarized light I naught is incident of P1. Okay, a third polaroid P3 is kept in between P1 and P2 such that its axis makes an angle 45 degree with that of P1. ঠিক আছে, the intensity of transmitted light through P2. Intensity of transmitted light through P2 উলিয়াব লাগে। তো এতিয়া কথাটো কি হৈ আছে চোৱা যে ইণ্টেনচিটি যদি আমি চাবলৈ যাওঁ ইণ্টেনচিটি অফ লাইট কামিং আউট ফ্ৰম P1 যদি চাওঁ আমাক কি কিমান হ'ব হ'বগৈ I0/2 অ'কে দেন ইণ্টেনচিটি অফ লাইট কামিং আউট ফ্ৰম P2 I0/2 cos square 45 ডিগ্ৰী ঠিক আছে তাৰপিছত ইণ্টেনচিটি অফ লাইট তোমাৰ কামিং আউট ফ্ৰম P2 যদি উলিয়াব যাওঁ I0/4 cos square 45 ডিগ্ৰী সেইমতে আমাৰ মালুছ এক্সপ্ৰেছনৰ পৰা আমাৰ ওলাই গৈ আছে তো আমাৰ ইয়াৰ পৰা আমাৰ কিমান ওলাবগৈ লাষ্টত গৈ পেলাই আনচাৰটো ইণ্টেনচিটি অফ ট্ৰান্সমিটেড ফ্ৰম P2 হে লাগে P2 আমাৰ কিমান ওলাবগৈ I0/8 ওলাবগৈ ঠিক আছে বুজি পাইছোঁ এইকণলৈকে ডাউট লগা নাই তাৰ পিছৰ কুৱেশ্যনটোত যোৱা 4 নম্বৰ কুৱেশ্যনটো তোমাক কি দিছে 4 নম্বৰ কুৱেশ্যনটো তোমাৰ আছে চোৱা এই ৰেডিঅ'এক্টিভ 4 নম্বৰ কুৱেশ্যনটো তুমি চোৱা A radioactive material A has decay constant 8 lambda. Okay, material B has decay constant lambda. Okay, initially they have same number of nuclei. Okay, initially they have same number of nuclei. Okay, after what time the ratio of number of nuclei of material B to that of A will be 1/E. Okay. তো তোমাৰ আফটাৰ হোৱাট টাইম মেটেৰিয়েল বি উইল বি 1/E হ'ব সুধিছে ঠিক আছে তো আমি যদি চাবলৈ যাওঁ আমি যদি নাম্বাৰছ অফ নিউক্লিয়াই আফটাৰ টাইম টি যদি আমি চাওঁ ফৰ্মুলা কি হয় আমাৰ n=e⁻ হয় তো এতিয়া নাম্বাৰ অফ নিউক্লিয়াই যদি এ কাৰণে আমি চাওঁ কিমান পামগৈ n=8 লেমডা টি কাৰণ লেমডাৰ জেগাত আমাক 8 লেমডা কৈছে তো নাম্বাৰ অফ নিউক্লিয়াই যদি আমি বি চাওঁ n=e⁻ টি আমি কনচিডাৰ কৰি ল'লোঁ তো দুইটাৰ যদি মোক ৰেচিঅ' লাগে n/n/a n=e⁻ টি বা n=e⁻8 লেমডা টি চব কাটাকুটি গৈ e⁻7 টি হ'ব তাক যদি আমি এক্সপনেনচিয়েলৰ পৰা হৰ্ট কৰোঁ 1/e⁻ টি তো 1/e হ'ব তাৰপিছত 7 lambda t equal to 1 equal to আমি 1/7 lambda আমাৰ এক্সপ্ৰেশ্যন আমি পামগৈ ইয়াৰ পৰা ঠিক আছে ডাউট লগা নাই চাগে 4 নম্বৰ কুৱেশ্যনটোলৈকে তাৰপিছত চোৱা 5 নম্বৰ কুৱেশ্যনটোত যোৱা 5 নম্বৰ কুৱেশ্যনটো তুমি চোৱা এই কাৰ্ণট ইঞ্জিন দিছে তোমাক এই কাৰ্ণট ইঞ্জিন দি দিছে হেভিং এন এফিচিয়েঞ্চি অফ 1/10 as heat engine is used as a refrigerator. Okay, if the work done on the system is 10 joule, okay, then amount of energy absorbed from the reservoir at lowest temperature is the amount of energy absorbed from the reservoir at lower temperature সুধিছে আমাক তাৰ কাৰণে তুমি চোৱা আমি যদি চাবলৈ যাওঁ efficiency of the performance of refrigerator 1/eta তেনেহ'লে যদি ভেলু বহাওঁ কিমান ল'ব 9 হ'ব দেন আমাক এতিয়া কোএফিচিয়েণ্ট অফ কি লাগে পাৰফৰ্মেঞ্চ অফ দ্য ৰেফ্ৰিজাৰেটৰ বিটা ইকুৱেল টু QT/W ঠিক আছে তো QT/W যদি 9 আমি বিটা ভেলু 9 পাই গ'লোঁ Q2ৰ ভেলু আমি নাজানো ৱৰ্ক ডান যদি আমি 10 কনচিডাৰ কৰি লওঁ ৱৰ্ক ডান যদি 10 কনচিডাৰ কৰোঁ তেনেহ'লে আমি কিমান পামগৈ 90 জুল আমি এই কুৱেশ্যনটো আনচাৰ আমি পাই যাম হৈছে তাৰ পিছৰ কুৱেশ্যনটোত যোৱা তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা এ পাৰ্টিকল execute linear simple harmonic motion with an amplitude of 3 cm. It's okay when the particle is at 2 cm from mean position. Okay, the magnitude of its velocity is equal to that of acceleration. Then the time period in second is
ওকে তো টাইম পিৰিয়ড উলিয়াব দিছে তো টাইম পিৰিয়ড উলিয়াবলৈ যাওঁতে কুৱেশ্যনটো কি হৈ আছে চোৱা দেন ভেলচিটি আমি কি পাই থৈছোঁ অফ চিম্পল হাৰ্মনিক মোশ্যন ভি ইকুৱেল টু ওমেগা ৰুট অভাৰ এ স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ পাই থৈছোঁ তেনেহ'লে এক্সিলাৰেশ্যন অফ চিম্পল হাৰ্মনিক অচিলেটৰ এ ইকুৱেল টু ওমেগা স্কোৱাৰ এক্স হ'ল ওমেগা স্কোৱাৰ এক্স আমি এক্সিলাৰেশ্যন পাইছোঁ যদিহে আমাৰ কণ্ডিশ্যনটো যিহেতু আমাক কি কৈছে মেগনিটিউড আমাক ইয়াত কৈ থৈছে ন ভেলচিটি ইজ ইকুৱেল টু ডেট অফ এক্সিলাৰেশ্যন বুলি কৈ থৈছে তেনেহ'লে তাৰ মিনিং যদি আমাক সেইটো হয় ভি ইকুৱেল টু এ হয় তেনেহ'লে ইয়াত যদি আমি ভেলু বহাওঁ চোৱাচোন ওমেগা ইকুৱেল টু ৰুট অভাৰ এ স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ ইকুৱেল টু ওমেগা স্কোৱাৰ এক্স ইকুৱেল ৰুট অভাৰ এ স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ ইকুৱেল টু ওমেগা এক্স পাই যাম চোৱা ওমেগা এক্স পাই যাম তেনে ক্ষেত্ৰত যদি ভেলু বহাই দিওঁ ভেলু বহাওঁ ৰুট অভাৰ 3 স্কোৱাৰ মাইনাছ 2 স্কোৱাৰ বাই কুৱেশ্যন দি দিছে ইফালে ওমেগা এক্স দি দিছে কিন্তু কেলকুলেশ্যন কৰিলে ওমেগা ইকুৱেল টু আমাৰ টুৱাইছ পাই বাই টি বহালোঁ ৰুট অভাৰ 5/2 তাৰপৰা টি ইকুৱেল টু আমি কিমান পালোঁগৈ 4 পাই ৰুট অভাৰ 4 পাই বাই ৰুট অভাৰ 5 হ'ব ডাউট নাই চাগে এইখনলৈকে তাৰপিছত যিটো কুৱেশ্যনছ আছে তোমাৰ 7 নম্বৰ কুৱেশ্যনটো চোৱা দ্য ৰেচিঅ' অফ ৰিজলভিং পাৱাৰ অফ এন অপটিকেল মাইক্ৰস্কোপ অফ ৱেভলেংথ λ1 ইকুৱেল টু 4000 আংষ্ট্ৰম দি দিছে এণ্ড λ2 ইকুৱেল টু 6000 আংষ্ট্ৰম ঠিক আছে যদি সেইটো হয় আমাক ৰেচিঅ' সুধিছে ৰিজলভিং পাৱাৰ 4000 আংষ্ট্ৰম আৰু 6000 আংষ্ট্ৰমৰ মাজত তেনেহ'লে আমি এটা ফৰ্মুলা আমি জানো ৰিজলভিং পাৱাৰ মাইক্ৰস্কোপ কিমান হৈ আছে টুৱাইছ এম চাইন থিটা বাই লেমডা যদি সেইটো হয় তেনেহ'লে আমি মিউ ইকুৱেল টু ৰিফ্ৰেক্টিভ ইণ্ডেক্স অফ দ্য মিডিয়াম বিটুইন অবজেক্ট এণ্ড অবজেক্টিভ লেন্স অ'কে এণ্ড থিটা ইকুৱেল টু কি হৈ আছে এংগল বিটুইন ৰেডিয়াছ অফ অবজেক্টিভ লেন্স এণ্ড দ্য অবজেক্ট অ'কে তেনেহ'লে তুমি যদি চোৱা ৰেচিঅ' অফ ৰিজলভিং পাৱাৰ যদি চাবলৈ যোৱা ই ডাইৰেক্টলি ডিপেণ্ড অন কিহৰ ওপৰত আছে টুৱাইছ এম চাইন থিটাটো একেটাই হ'ব দুইটা কেছতে গতিকে লেমডাৰ ইনভাৰ্চলি প্ৰপৰ্চনেল গতিকে R1 বাই R2 ইকুৱেল টু λ2 বাই λ1 ইকুৱেল টু 3:1 ঠিক আছে বুজি পালোঁ এইকণলৈকে ডাউট নাই চাগে তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা তুমি ইন কমন এমিটাৰ ট্ৰানজিষ্টাৰ এম্প্লিফায়াৰ the audio signal voltage across the collector is 3 volt okay the resistance of the collector is 3 kilo ohm hetu thik ase tene khetrot if current gain is 100 and base resistance is 2 kilo ohm the voltage and power gain of amplifier is তো আমাক এতিয়া ভল্টেজ এণ্ড পাৱাৰ গেইন লাগে ঠিক আছে এই কথাটো কি হৈ আছে ভল্টেজ এণ্ড পাৱাৰ গেইন একচুৱেলি ইয়াত কমন এমিটাৰ ট্ৰানজিষ্টাৰ যদি এমিটাৰ কমন হয় একফালে কালেক্টৰ থাকিব একফালে বেছ থাকিব তেনেহ'লে ভল্টেজ গেইনৰ ফৰ্মুলা কিমান আহিব চোৱা ভল্টেজ গেইন মানে কালেক্টৰ ভল্টেজ বাই বেছ ভল্টেজ কালেক্টৰ ভল্টেজ বুলি কওঁতে IC/RC বাই IB/RB IC/IB মানে আমি বিটা পাই আছোঁ আৰু ইফালে RC/RB এটা কালেক্টৰ ৰেজিষ্টেঞ্চ আৰু তোমাৰ বেছ ৰেজিষ্টেঞ্চৰ আমাৰ ভেলু দিয়ে দিছে আৰু ইফালে বিটাৰ ভেলু আমাক দিয়া আছে কাৰেণ্ট গেইন আমাক 100 কৈ দিছে তাহলে 100 আমি ইয়াত পুট কৰিলোঁ ঠিক আছে পুট কৰাৰ লগে লগে আমি কিমান পালোঁগৈ ভল্টেজ গেইনটো 150 আৰু সেইমতে পাৱাৰ গেইনো যদি চাবলৈ যোৱা পাৱাৰ গেইনো কালেক্টৰ পাৱাৰ বাই বেছ পাৱাৰ VI ইফালে VI ইফালে কালেক্টৰৰ কাৰণে C বেছৰ কাৰণে V সেইমতে বহালে আমি কিমান পামগৈ 15000 আমি পাই গ'লোঁ ঠিক আছে ডাউট লগা নাছিলে এইকণলৈকে ধুনীয়াকৈ বুজি পাইছোঁ তাৰপিছত নেক্সট আমাৰ কুৱেশ্যনত গৈ আছোঁ আমি 9 নম্বৰ কুৱেশ্যনটো চোৱা 9 নম্বৰ কুৱেশ্যন যদি আমি চাবলৈ যাওঁ টু কাৰ্ছ দেখা পাইছা কুৱেশ্যনটো টু কাৰ্ছ মুভিং ইন অপজিট ডাইৰেকশ্যনছ এপ্ৰ'চ ইচ আদাৰ with speed 22 meter per second and 16.5 meter per second ঠিক আছে respectively the driver of the first car blows a horn having a frequency of 400 hertz okay the frequency heard by the driver of the second car is তো কাৰখন সাউণ্ড দি দিছে তো এতিয়া কথাটো কি হৈ আছে এই কেছটো তুমি চোৱা ইয়াত এপাৰেণ্ট ফ্ৰিকুৱেঞ্চি হাৰ্ড বাই দা তুমি কৈছোঁ নোচোৱা ড্ৰাইভাৰ অফ দ্য ফাৰ্ষ্ট কাৰ ব্ল'জ এ হৰ্ণ ঠিক আছে প্ৰথম গাড়ীখনৰ ড্ৰাইভাৰে হৰ্ণটো বজাইছে তেনেহ'লে ছেকেণ্ড গাড়ীখনৰ ড্ৰাইভাৰটোৱে কিমান ফ্ৰিকুৱেঞ্চিত চাউণ্ডটো শুনিব তেনেহ'লে ছেকেণ্ড গাড়ীখনৰ যোন ড্ৰাইভাৰ আছে সি প্ৰথম গাড়ীখনৰ পৰা অহা চাউণ্ডটো যে শুনিবলৈ যাওঁতে সি এপাৰেণ্টলিহে শুনিব
ঠিক আছে অবজাৰ্ভাৰ when source and observer are moving towards each other দুইজন এফালৰ পৰা আনফালে মানে দুইজন দুইফালে আহি আছে তেনে ক্ষেত্ৰত আমি যেতিয়া ফৰ্মুলা ল'ম আমি ফৰ্মুলা আমাৰ nu naught plus nu naught by nu minus nu h both observer and the source moving towards each other ঠিক আছে এই কেছটো আমাৰ হ'ব away from আৰু each other ফৰ্মুলা হ'ব সেই মতে যদি ফৰ্মুলাত ভ্যালু পুট কৰি দিও আমাৰ এটো আনসাৰ আমি পামগে হ'ব ধৰিব পাৰিবা 340 কৰ পৰা আহিল ধৰিব পাৰিছা 400 কৰ পৰা আহিল বুজি পাইছা তাৰ পিছত ফ্ৰিকুৱেন্সি কিমান দি দিছে ধৰি ভেলোচিটি কিমান দি দিছে এটা 16.5 দিয়া আছে আৰু সোৰ্সটো কিমান দিয়া আছে 22 এমতে ভ্যালু পুট কৰিলো ধুনিয়াকে আনসাৰ পাইছো ডাউট নাই তাৰ পিছত গৈ আছো two astronauts ঠিক আছে two astronauts are floating in gravity a free space after having lost contact with their spaceship the two will to hinon dujon eta ki hoi thakibo hodise teta soa in gravity mane free space there is no force acting on the astronaut তো তেনেহলে তেওঁলোক moving at the same distance between them যেনেকৈ আছে তেনেকৈ থাকিব আৰু ইফালৰ পৰা যেহেতু একো ফোৰ্স অফ অ্যাট্ৰাকশন ৰিপালশন নাথাকে যদি ওচৰলৈও নাহে দূৰলৈও নাহে সেম গেপত তেওঁলোক ফ্লট হৈ থাকিব হৈছে বুজি পাইছো ডাউট লগা নাই তাৰ পিছত আছে সোৱা এই গ্যাস মিক্সাৰ দেখা পাইছে কোৱেশ্চনটো সোৱা এই গ্যাস মিক্সাৰ consists of 2 moles of oxygen and 4 moles of argon at temperature at temperature T neglecting all vibrational mode the total internal energy of the system is কথাটো কি হৈ আছে internal energy যদি উলিয়াবলে যাও internal energy of diatomic gas বুলি ক'লে কাৰণ O2 বুলি কৈছে O2 তো diatomic gas হয় না 2 moles O2 তো ইয়াৰ কাৰণে 5/2 RT আৰু যেহেতু numbers of mole to গম নাপায় কাৰণে nRT আমি কনসিডাৰ কৰিছো similarly internal energy of 2 moles of oxygen the 5/2 n ৰ জায়গাত আমি 2 কনসিডাৰ কৰিলো moles RT 5 RT okay তেনেহলে internal energy of n moles of monoatomic gas আছে monoatomic gas বুলি কোৱাৰ লগে লগে 3/2 RT ঠিক আছে তো internal energy of 4 moles of argon 4 moles of argon ৰ কাৰণে 3/2 into 4 RT the 6 RT পালো the total energy of the system কিমান হ'বগে তখন দুইটা প্লাস কৰি দিলে হল ইয়াত আমি কিমান পাইছো 5 RT ইয়াত 6 RT পাইছো কিমান পামগে 11 RT ঠিক আছে ডাউট নাই সকে কোনলৈকে তাৰপিছত নেক্সট কোৱেশ্চনটো সোৱা তোমাক দিছে কি নেক্সট কোৱেশ্চনটো দিছে 12 নম্বৰ কোৱেশ্চনটো আছে the acceleration আছে due to gravity at a height 1 kilometer above the earth is same at a depth of d below the surface of the earth তেনলে d equal to কিমান হ'ব ঠিক আছে তো আমি acceleration at a due to gravity at a height h ৰ ফৰ্মুলা জানো 1/2 h by r আছে আৰু depth ৰ ফৰ্মুলা জানো ঠিক আছে তো এতিয়া যেহেতু 1 কিলোমিটাৰ হাইট কৈ দিছে তো এই হাইটৰ জায়গাত আমি ঠিক আছে 1 বহালো তাৰ পিছত আমি গৈ পেলাই যেহেতু দুইটা ইকুৱেল বুলি কৈছে gh gd ইকুৱেশ্যন যদি কনসিডাৰ কৰো দুইটাৰ ভ্যালু বহালো gg ক্যান্সেল হৈ যাব লাষ্টত গৈ পেলাই আমি d ইকুৱেল কোন পামগে দুইটা ইকুৱেশ্যন ইকুৱেল হৈ আছে d ইকুৱেল টু 2 হ'ব আমাৰ হৈছে বুজি পাইছো ডাউট লগা নাই তাৰপিছত নেক্সট আছে সোৱা 13 নম্বৰ কোৱেশ্চনটো যোৱা 13 নম্বৰ কোৱেশ্চনটো যোৱা এই কেপাচিটৰ 13 number question to show a capacitor is charged by battery ঠিক আছে the battery is removed and another identical uncharged capacitor is connected in parallel the total electrostatic energy of resulting system ঠিক আছে total electrostatic energy of the resulting system যদি আমাক উলিয়াব লাগে তাৰ কাৰণে তুমি সোৱা আমি গৈ আছো the energy
energy stored by fully charged capacitor. আমাৰ এইটো এক্সপ্ৰেছন আমাৰ হাতত আছে, এইটো এক্সপ্ৰেছন আমাৰ হাতত আছে হাফ CV স্কোৱাৰ. তো বাই কুৱেশ্যন কেইটা কৈছে আমাক when two capacitors connected in parallel, okay, the charges will flow between them till they attain common potential. Common potential কিমান হয় C1 V1 plus C2 V2 by C1 plus C2. তো এতিয়া আমাক কুৱেশ্যনত যেতিয়া কৈ দিছে ফাইনেল পটেনচিয়েলটো তোমাৰ 0 হয়গে, তেনেহ'লে তোমাৰ এক্সপ্ৰেছন কি আহি যাব চোৱাচোন. ফাইনেল পটেনচিয়েল যদি 0 হৈ যায়গে V/2 হ'ব, তেনেহ'লে ফাইনেল এনাৰ্জি ষ্ট'ৰ্ড হাফ অফ CV স্কোৱাৰ. তো চি ভেলাটো আমাৰ টুৱাইচ চি হ'লগৈ আৰু কমন পটেনচিয়েল আহিল. তো সেইখিনি আমি কৰোঁতে ফাইনেল পটেনচিয়েলৰ এক্সপ্ৰেছন এটা পালোঁ 1/4 CV স্কোৱাৰ. তেনেহ'লে ৰেচিঅ' অফ ফাইনেল এনাৰ্জি টু ইনিচিয়েল এনাৰ্জি 1/4 CV স্কোৱাৰ বাই 1/2 CV স্কোৱাৰ কৰিলে কিমান পামগৈ হাফ. ঠিক আছে. তো যদি এইটো হয় তেনেহ'লে পটেনচিয়েল এনাৰ্জি ইলেক্ট্ৰিচিটি চিষ্টেমটো কি হ'ব ৰিডিউচেছ বাই 2 ফেক্টৰ 2. ঠিক আছে, ডাউট নাই. তো নেক্সট আমি গৈ আছোঁ এ ৰোপ ইজ ওন্ড. কুৱেশ্যনটো চোৱা, এ ৰোপ ইজ ওন্ড around the yellow cylinder of mass 3 kg and radius 40 centimeter. Okay, what is the angular acceleration of the cylinder if the rope is pulled with a force of 30 Newton? ঠিক আছে. তো এতিয়া কথাটো কি হৈ আছে কুৱেশ্যনটো কৰিবলৈ যাওঁতে টৰ্ক তুমি চোৱা এক্টিং অন দ্য চিলিণ্ডাৰ ইজ কিমান R/F. তো F আৰু R ভেলু পুট কৰিলোঁ. তাৰপিছত মমেণ্ট অফ ইনাৰ্চিয়া অফ দ্য চিলিণ্ডাৰ আছে. মমেণ্ট অফ ইনাৰ্চিয়া অফ দ্য চিলিণ্ডাৰ যদি আমি চাব যাওঁ MR স্কোৱাৰ ফৰ্মুলা পুট কৰিলোঁ. তেনেহ'লে ৰিলেশ্যন বিটুইন চোৱা টৰ্ক এণ্ড মমেণ্টাম আমাৰ কিমান হয়, টৰ্ক ইকুৱেল টু I ইনটু আলফা. ঠিক আছে. তেনেহ'লে আমাৰ ইয়াৰ পৰা আলফাৰ ভেলুটো ওলাই যাব, কাৰণ টৰ্কৰ ভেলু জানো I ভেলু জানো আলফাই উলিয়াব দিছে. ঠিক আছে. তো আলফাৰ ভেলুটো 0.48 আলফা আমাৰ মানে তাৰ পৰা 25 ৰেডিয়ান পাৰ ছেকেণ্ড স্কোৱাৰত ধুনীয়াকৈ ওলাই যাব. হৈছে, ডাউট নাই চাগে. তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা. নেক্সট কুৱেশ্যনটো দিয়া আছে তোমাৰ এই লং চলেনইড দেখা পাইছানে চোৱাচোন. এই লং চলেনইড of diameter 0.1 meter had 2 × 10⁴ turns per meter. At the center of the solenoid a coil of 100 turns and radius 0.01 meter is placed with its axis coinciding with the solenoid axis. The current in the solenoid reduces at a constant rate to 0 ampere to 4 ampere. 0 ampere to 4 ampere, okay, in 0.05 second. If the resistance of the coil is 10 pi square ohm, the total charge flowing through the coil during this time is. তো এতিয়া চোৱা কুৱেশ্যনটো তুমি চোৱা, কুৱেশ্যনটোত চাওঁতে তুমি ইফালে চোৱা দ্য মেগনিটিউড অফ দ্য ইনডিউচ কাৰেণ্ট আমি কি পাইছোঁ E = N/dt. ঠিক আছে. দেন ইনডিউচ কাৰেণ্ট ফ্ল'য়িং থ্ৰু দ্য কইল ইজ E/R. তো সেইমতে E/R বুলি কওঁতে E মানে কিমান আছে N/dt by R. তো এতিয়া আমাক কি লাগে চেঞ্জ অফ ফ্ল'য়িং অফ দ্য কাৰেণ্ট লাগে ন, চেঞ্জ চাৰ্জ ফ্ল'য়িং মানে কাৰেণ্ট লাগে dq/dt. তো dq/dt বুলি কওঁতে তোমাৰ ফাইনেলি dq/dt মানে আমি I উলিয়াই থৈছোঁ N/dt by R. তো তাৰ পৰা dq = N/r. ঠিক আছে. d জেগাত b এ বহালোঁ. b বুলি কওঁতে μ0 IN × d হৈছে. মেগনেটিক ফিল্ডৰ ভেলু বহাই দিলোঁ. তো বহোৱাৰ পিছত আমাৰ লাষ্টত গৈ পেলাই এক্সপ্ৰেশ্যন এটা ওলাল. হৈছে. তো ইয়াত বহুত ফেল যদি আমি ইণ্টিগ্ৰেশ্যন কৰোঁ, ইণ্টিগ্ৰেশ্যন কৰিলে কেপিটেল N আহি যাব μ0 AN টোটেল চাৰ্জৰ কাৰণে আমাক লাগে বাই del I হ'ব. তো এইখিনি ভেলু বহাবা. ভেলু বহালে তোমাৰ 32 তুমি মাইক্ৰ'কুলম চাৰ্জ পাই যাবাগে. তাৰপিছত তুমি চোৱা 17 নম্বৰৰ কুৱেশ্যনটো তুমি চোৱা. 17 নম্বৰৰ কুৱেশ্যনটো তুমি চোৱা যে one end of a string of length L is connected to a particle of mass M and other end is connected to a small peg on a smooth horizontal table. If the particle moves in a circle with speed v, the net force on the particle will be. ঠিক আছে, net force on the particle will be. তো ইয়াত এতিয়া কি হৈ আছে চোৱা যে যিহেতু ইন অৰ্ডাৰ টু মুভ এ পাৰ্টিকুল ইন চাৰ্কুলাৰ পাথ চেণ্টিপিটেল ফ'ৰ্চ ৰিকুৱাৰ্ড হৈ থাকে. যদি চেণ্টিপিটেল ফ'ৰ্চ ৰিকুৱাৰ্ড হয় টেবুলখন যদি ফ্ৰিকশ্যনলেছ হৈ যায় তো পাৰ্টিকল
টেনশ্যন ইন দ্য ষ্ট্ৰিং থাকিব তেনেহ'লে চ' দ্য টেনশ্যন ইন দ্য ষ্ট্ৰিং ইজ দ্য নেট ফ'ৰ্চ এক্টিং অন দ্য পাৰ্টিকল ডাইৰেক্টেড টুৱাৰ্ডছ দ্য চেণ্টাৰ ঠিক আছে তো এজ এ হ'ল চেমেই থাকি যাব তো টেনশ্যন আৰু নেট ফ'ৰ্চটো সমানেই হ'ব ঠিক আছে তো আনচাৰটো কিমান হ'বগৈ আমাৰ টি আনচাৰটো হ'বগৈ তাৰপিছত নেক্সট আমি গৈ আছোঁ 17 নম্বৰ কুৱেশ্যনটো তুমি চোৱা 17 নম্বৰ কুৱেশ্যনত দিছে এ থিন প্ৰিজম having refractive angle of 10 degree is made of glass of refractive index 1.42. This prism is combined with another thin prism of glass of refractive index 1.7. This combination produces dispersion without deviation. The refracting angle of second prism would be should be সুধিছে আমাক যিহেতু আমাক প্ৰিজম এংগলটো বহুত 10 ডিগ্ৰী কম বুলিয়ে কৈছে তেনেহ'লে আমাক ইয়াত কি হ'বগৈ স্মল প্ৰিজমৰ কাৰণে আমাৰ ফৰ্মুলা আছিলে মিউ মাইনাছ 1 ইনটু এ তো এই কণ্ডিশ্যন ফৰ ডিছপাৰশ্যন উইদাউট ডেভিয়েশ্যন যদি চাবলৈ যাওঁ নেট ডেভিয়েশ্যন 0 হ'ব তেনেহ'লে ডেল্টা 1 মাইনাছ ডেল্টা 2 যদি চাবলৈ যাওঁ তো নেট ডেভিয়েশ্যন যদি 0 হয় দুইটাৰে ভেলু বহোৱাৰ পিছত তোমাৰ 1 কেঞ্চেল যদি গুচি যায়গৈ তো 1.42 তাৰ পৰা 1 মাৰিলে ইমান তো এইখিনি কেলকুলেশ্যন কৰিলে এ টু ইকুৱেল টু কিমান আহিব 6 ডিগ্ৰী আহিব ধুনীয়াকৈ আহিব ডাউট নাথাকে এইকণলৈকে তাৰপিছত নেক্সট গৈ আছোঁ আমি 18 নম্বৰ কুৱেশ্যনটোত তাত তুমি চোৱা দ্য ৰেচিঅ' অফ ৱেভলেংথ অফ লাষ্ট লাইন অফ বাল্মাৰ ছিৰিজ এণ্ড লাষ্ট লাইন অফ লাইমান ছিৰিজ তো এতিয়া কথাটো হৈ আছে কি তোমাৰ যদি লাইট ইমিটেড বাই ট্ৰেন্সমিশ্যন হাইড্ৰজেন এটম কিমান আছে 1/ni² মাইনাছ 1/nf² যদি এইটো হয় তেনেহ'লে ৱেভলেংথ অফ লাষ্ট লাইন অফ বাল্মাৰ ছিৰিজ তো বাল্মাৰ ছেকেণ্ড বৰ্ডত পৰি আছে আৰু ইফালে যদি আমি লাইমেন ছিৰিজত চাওঁ ফাৰ্ষ্ট অৰ্বিটত আছে তেনেহ'লে ইহঁত দুইটাৰে যদি আমি ৰেচিঅ' ল'বলৈ যাওঁ কিমান হ'বগৈ ৰেচিঅ'টো কিমান হ'বগৈ 4 হ'বগৈ ঠিক আছে ডাউট নাই চাগে এইকণলৈকে তাৰপিছত যদি আমি চাওঁ গৈ আছোঁ 19 নম্বৰ কুৱেশ্যনটো চোৱা তোমাৰ দ্য টু নিয়েৰেষ্ট হাৰ্মনিক্স অফ টিউব closed at one end and open at other end are 220 Hz and 260 Hz. Okay, what is the fundamental frequency of the system? ঠিক আছে তো যদি আমি চাবলৈ যাওঁ frequency of the closed organ পাই আমাৰ twice n plus 1 v/4l only odd harmonics are present the closed pipe হৈ আছে the difference between two consecutive harmonics can be written as v/twice l হ'ব তো 260 পৰা মাইনাছ 220 মাইনাছ হ'ব 40 Hz তেনেহ'লে ফাণ্ডামেণ্টেল ফ্ৰিকুৱেঞ্চি অফ দ্য ক্ল'জ পাইপ যদি আমি চাবলৈ যাওঁ v/4l তো v/4l হ'লে এলটো আমি কিমান লৈ থৈছোঁ ডিফাৰেঞ্চটো আমাৰ 40 ওলাই গ'ল v/4l তো সেইখিনি কৰি আমি কিমান পামগৈ 20 Hz পাম হ'ব বুজি পাবা এইকণলৈকে তাৰপিছত নেক্সট তুমি চোৱা 20 নম্বৰ কুৱেশ্যনটো কি আহিছে 20 নম্বৰ কুৱেশ্যনটো একেবাৰে ইজি কুৱেশ্যনছ আৰু এই ফিজিকেল কোৱান্টিটি তোমাক দিছে এই ফিজিকেল কোৱান্টিটি দি দিছে ডাইমেনশ্যনছো দি দিছে এইটো হয় য'ত চি স্পীড অফ লাইট জি গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট আৰু ই বিটা চাৰ্জ হৈ আছে তোমাক এতিয়া সুধিছে যে ইয়াৰ ডাইমেনশ্যন মানে এইটো তোমাৰ এই টাৰ্মকেইটা দি পেলাই ডাইমেনশ্যনেল ফৰ্মুলা কোনটো তোমাৰ মানে হ'বগৈ সুধিছে ন তো এতিয়া চাবলৈ গ'লে ডাইমেনশ্যনেল ফৰ্মুলা অফ তোমাৰ স্পীড অফ লাইট এইটো হয় তাৰপিছত তোমাৰ গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট এইটো হৈ আছে ডাইমেনশ্যনেল ফৰ্মুলা এইটো দি দিছে ইয়াকো যদি আমি ভেলুখিনি বহালে আমি এইটো পাম ঠিক আছে তো এতিয়া কথাটো হ'ল ডাইমেনশ্যনেল ফৰ্মুলা ওৱান অপশ্যন শুড বি লেংথ এল হৈ আছে লেংথ ঠিক আছে গতিকে এতিয়া এই ইয়াত তোমাৰ যিমানকেইটা টাৰ্ম আছে গোটেইকেইটাৰে যদি আমি ডাইমেনশ্যনকেইটা এটা এটাকৈ বহাই পেলাই যাওঁ বহাই গ'লে তুমি এটা এটাকৈ বহাই গ'লে আমি গৈ পেলাই কোনটো পামগৈ অপশ্যনটো আমি এই 2 নম্বৰ অপশ্যনটো আমি পামগৈ হৈছে তাৰপিছত তুমি নেক্সট চোৱা 21 নম্বৰ কুৱেশ্যনটোলৈ আহা দ্য ফটোইলেক্ট্ৰিক থ্ৰেজল ৱেভলেংথ দি দিছে অফ চিলভাৰ 3250 ভেলু দি দিছে অ'কে দ্য ভেলোচিটি অফ দ্য ইলেক্ট্ৰন ejected from a silver surface by ultraviolet light of wavelength দি দিছে অ'কে তো তোমাক এতিয়া ইয়াৰ পৰা
the velocity of ejected particle সুধিছে হা এই velocity আমি উলিয়াব লাগে এটা velocity উলিয়াবলৈ যাওঁতে আইনষ্টাইনৰ ফটোলিটিক ইকুৱেশ্যন চোৱা equal to 5 plus half mv square তুমি ইকুৱেশ্যন পাইছা এই জায়গাত ac by lambda বহালো আৰু 5 জায়গাত ac by lambda not বহালো plus half mv square বহালো তো এইখিনি ভ্যালু যদি তুমি বহালে তুমি চোৱাচোন তুমি ac by lambda মানে এইটো ইকুৱেশ্যন বুজিলা তাৰপিছত তুমি এইখিনি ভ্যালু বহালা হৈছে তাৰপিছত সেইখিনি আকৌ ক্যালকুলেশন কৰিলা কোনটা তুমি গৈ লাষ্ট এক্সপ্ৰেছন গৈ প্লে এটা পালাগে পাইছা ধুনীয়াকৈ বুজিবা ডাউট নাই চাগে তাৰপিছত গৈ আছো 22 নম্বৰৰ কোৱেশ্চনটো 22 নম্বৰৰ কোৱেশ্চনটো তোমাৰ কি আহিছে চোৱা 22 নম্বৰ কোৱেশ্চনটো আহিছে if suppose সুধিছে চোৱা suppose তোমাক দিছে কোৱেশ্চনটো কি suppose the charge of proton and তোমার electron differ slightly one of them is minus e the other is e plus del e if the net electrostatic force and gravitational force between two hydrogen atom placed at a distance of d okay that d is your mass greater than atomic size apart is 0 then del e is of the order of হৈছে তো এটা কথাটো হল যে ইয়াত যদি তুমি কোৱেশ্চনটো চোৱা যেন গ্ৰেভিটেশনাল ফোর্স অফ অ্যাট্রাকশন তোমাক দি দিছে এটো তাৰ পিছত নেট চাৰ্জ অন ইচ হাইড্ৰোজেন এটম ইজ তোমাক মাইনাস ই এইফালে ই প্লাস ডেল ই দি দিলে তাৰপৰ আমি ডেল ই পালো তেনেহলে ইলেক্ট্ৰোস্ট্যাটিক ৰিপালশন ফোর্স বিটুইন দ্য চাৰ এটম পাইছা কে q1 q2 by d স্কয়াৰ হেমতে ভ্যালুখিনি বহালে তুমি গৈ পেলাই ইয়াত ধুনীয়াকৈ পাই যাবাগে ডেইলি কিমান হ'বগে 10⁻⁻7 অৰ্ডাৰটো পাই যাব অৰ্ডাৰটো সুধিছে আৰু কোৱেশ্চনটো অৰ্ডাৰটো তুমি পাই যাবা হ'ব তাৰ পিছত চোৱা কোৱেশ্চনটা দিছে ম্যাগনেটোস্ট্যাটিকৰ কোৱেশ্চন দিলে তোমাক দিছে আৰু যে এন অ্যাৰেঞ্জমেন্ট দেখা পাইছা 3 parallel charges parallel straight wires দিছে placed perpendicular to each plane of paper carrying same current I along the same direction as shown in the figure okay magnitude of force per unit length on the middle wire B is given by এটা কথাটো কি হৈ গলগে মিডল ওয়্যার ইজ গিভেন বাই আমাক কোৱেশ্চনটো দিলে তো এটা কোৱেশ্চনটো সলভ কৰিবলৈ যাওঁতে তুমি চোৱা এতিয়া যে আমি যদি ফোর্স পার ইউনিট আমি যদি চাবলৈ যাওঁ মিউ নট বাই টুৱাইস পাই i1 i2 বাই d হয় তো এতিয়া যদি আমি ফোর্স বিটুইন যদি a and b চাওঁ এটো পাম তাৰ পিছত যদি আমি ফোর্স তোমাৰ যদি আমি এটো চাওঁ bc চাওঁ i স্কয়ার বাই d পাম তেনেহলে এই দুইটা ফোর্স পারপেন্ডিকুলার টু ইচ আদার হয় তাৰ ৰিজাল্টেন্ট ফোর্সটো আমি যদি উলিয়াও এটা ক্যালকুলেশন কৰিলে হয় ৰিজাল্টেন্ট ফোর্সটো ক্যালকুলেশন কৰিলে আমাক পারপেন্ডিকুলার ইচ আদার এংগল 90 ডিগ্ৰী হ'ব এংগল 90 ডিগ্ৰী হোৱাৰ লগে লগে আমি ইয়াৰ পৰা এটো এক্সপ্ৰেছন পাম তাৰ পিছত নেক্সট 24 নম্বৰ কোৱেশ্চনটো চোৱা 24 নম্বৰ কোৱেশ্চনটো তুমি দেখিবা যে the resistance of a wire is r ohm okay if it is melted and stretched to n times its original length its new resistance will be ঠিক আছে তো resistance of a wire তুমি যদি চাবলৈ যোৱা সদায় rho l by a নহয় জানো তো rho l মানে a জায়গাত যদি a লগত যদি l টা মাল্টিপ্লাই কৰোঁ ওপৰত l স্কয়াৰ আহি যাব এটো চোৱা তাৰ পিছত যদি আমি চাওঁ যে r প্ৰপোৰ্শনেল টু কি হৈ আছে k l স্কয়াৰ তেনেহলে r proportional to l square হোৱাৰ লগে লগে r1 বাই যদি r2 আমি কৰো তেনেহলে l square বাই n square তো ইয়াৰ পৰা আমি কি পামগে 1 বাই n square তেনেহলে r2 আমি কিমান পাই আছো n square r হ'ব বুজি পাইছা চাগে এটো ডাউট লগা নাই তাৰ পিছৰ কোৱেশ্চনটোত আমি গৈ আছো তোমাৰ a beam of light from a sources L is incident normally on a plane mirror fixed at a certain distance x from the source. The beam is reflected back as a spot on the scale placed just above the source L. When the mirror is rotated through a small angle theta, the spot of light is found to move through a distance y on the scale. The angle theta is given by সুধিছে আমাক angle theta আমি উলিয়াব লাগে তো তাৰ কাৰণে তুমি চোৱা এতিয়া when the mirror is rotated by an angle theta হয় without disturbing the incident ray কি হ'ব তেতিয়া reflected by gets twice theta হ'ব
since the angle is small we can apply small angle approximation okay sin theta equal to tan theta equal to theta hobo তাহলে tan twice theta equal আমি কিমান পাই আছো y by x তো স্মল এংগুলৰ কাৰণে twice theta equal to y by x then theta equal to y by twice x হৈছে বুজি পাইছো কোনলৈকে ডাউট লগা নাই তাৰ পিছৰ কোৱেশ্চনটো তুমি চোৱা কি দিছে এই স্প্ৰিং ঠিক আছে এই স্প্ৰিং অফ ফোর্স কনস্ট্যান্ট দি দিছে তোমাক force constant di dise ki dise k is cut into 3 parts of length 1:2:3 they are connected in series and a new force is constant k1 okay then they are connected in parallel and the force constant is k to the power 11 so the sorry k মানে double 1 আৰু ঠিক আছে নিউ ফোর্স তো তেনেহলে তোমাৰ k1 is to k11 ৰ আমাক ৰেশিও লাগে তেনেহলে যদি সিরিজ কম্বিনেশনৰ কাৰণে আমি চাও 1 by k1 1 by x plus 1 by 2x plus 1 by 3x হৈ আছে তাৰপৰ আমি 6x by 11 পালো তাৰপিছত প্যাৰেলাল কম্বিনেশনৰ কাৰণে যদি আমি চাও k11 x plus 2x plus 3x পালো তেনেহলে ৰেশিও কিমান হ'বগে 1:11 হৈছে তুমি কি বুজি পাইছো ডাউট লগা নাই তাৰপিছত চোৱা তাৰপিছত তুমি কোৱেশ্চনটো চোৱা তোমাক দিছে যে কি যে তোমাৰ চোৱা ডায়াগ্ৰামস বিলো show the regions of equipotentials a positive charge is moved from A to B in each diagram তো আমাক খুদিছে এটা maximum work is required to move figure B আমাক খুদিছে figure B তো তোমাৰ এটো হৈ আছে তাৰ পিছত তোমাৰ নেক্সট কোৱেশ্চন C খুদিছে Q is figure C আমাক এটো দিছে then তোমাৰ in all the four cases the work done is same and maximum work is required to move Q in figure A তে কোনটো অপচন শুদ্ধ ঠিক আছে তাকে তুমি চাবলৈ যোৱা ইকুইপোটেনশিয়াল সারফেসৰ ওয়ার্ক ডান ইকুয়াল কি আছে চেঞ্জ ইন পটেনশিয়াল ইনটু চার্জ ঠিক আছে যেহেতু তোমাৰ সবতে পটেনশিয়াল ডিফারেন্সটো সেমই হয় ইকুইপোটেনশিয়াল সারফেস বুলি কৈ দিছে তেনেহলে ওয়ার্ক ডানটো কি হ'ব সব জায়গাতে ওয়ার্ক ডানটো কি হ'ব সেম হ'ব ঠিক আছে ডাউট নাই কোনলৈকে তাৰ পিছত আমি গৈ আছো 28 নম্বৰ কোৱেশ্চনটো চোৱা the x and y coordinates of the particle at any time x equal to 5t minus twice t square and y equal to 10t respectively where x and y are in meter and t is in seconds okay the acceleration of the particle at t equal to 2 seconds is particle দিছে তেতিয়া চোৱা এতিয়া তোমাক ডিসপ্লেসমেন্ট দিয়ে দিছে না velocity expression কিমান হ'ব dx by dt then 5 minus 4t আহিব তাৰ পৰা যদি velocity along y axis উলিয়াবলৈ যাও dy by dt কৰিব লাগিব তো dy by dt মানে 10t দিয়ে দিছে না তো 10 হ'ব then acceleration along x axis আমাৰ ইয়াৰ পৰা ওলাই যাব dvx by dt আৰু acceleration along y axis আমাৰ ইয়াৰ পৰা dvy by dt ওলাব 0 হ'ব তেলে net acceleration তো আমাৰ কিমান হ'ব x square plus ay square চোৱাছো বুজিছকে পাবা ডাউট লগা নাই কোনলৈকে ঠিক আছে তাৰ পিছত আমি গৈ আছো 29 নম্বৰ কোৱেশ্চনটো চোৱা যে দা 29 নম্বৰ কোৱেশ্চনটো চোৱা তোমাৰ দা ডি ব্ৰগলি দেখা পাইছা ডি ব্ৰগলি wavelength of a neutral in thermal equilibrium with heavy water at a temperature T in Kelvin is তো এতিয়া কথাটো হৈ আছে কি ডি ব্ৰগলি কাৰণে wavelengthৰ কাৰণে এক্সপ্ৰেছন lambda by p then the h by root over twice m কি হয় then kinetic energy of the neutral particle at temperature T equal to 3 by 2 kappa T হৈ আছে তেনেহলে সেই ভ্যালুটো যদি মই এক্সপ্ৰেছনত বহাই দিও কি জায়গা যদি 3 by 2 kappa T বহাও ঠিক আছে তো 3 by 2 kappa T to cancel গৈ আমাৰ এইটো এক্সপ্ৰেছন আহিব তাৰ অপচনটো কোনটো হৈ আছে এটো হৈ আছে হ'ব তাৰ পিছত গৈ আছো 30 নম্বৰ কোৱেশ্চনটো তুমি চোৱা যে Young's double slit দেখা পাইছা Young's double slit experiment di dise in air and then in a medium other than air it is found that 8 bright fringe in the medium lies where 5 dark fringe lies in air okay the refractive index of the medium nearly তো এতিয়া চোৱা wavelength of the light আমাৰ কি হ'ল lambda by mu হৈ আছে তাহলে nth bright bandৰ কাৰণে আমাৰ কিমান l lambda d by d distance of nth dark bandৰ কাৰণে twice n plus 1 l d by twice d ঠিক আছে তেনেহলে distance of 8 bright fringeৰ কাৰণে 8 lambda d 8 l d by d by mu হ'ব ন d mu হ'ব তেনেহলে তুমি যদি চাবলৈ যোৱা ইয়াত 5th dark fringeৰ কাৰণে যদি আমি এক্সপ্ৰেছন উলিয়াও তো আমি এটো পাই আছো হৈ আছে
আৰু ইফালে 8 ব্ৰাইট ফ্ৰিঞ্জৰ কাৰণে আমি এইটো পাই আছোঁ তো এতিয়া আমাক ইহঁত দুইটাৰে যেহেতু আমাক ইকুৱেল বুলিয়ে কৈ দিলে তেনেহ'লে 8 LD/d মিউ আৰু ইফালে 9 LD/d টুৱাইচ 9 λD/twice d হৈ আছে এইখিনি যদি আমি চাওঁ LLটো কেঞ্চেল হৈ গৈ আছে গৈ পেলাই তো মিউ ইকুৱেল টু আমাৰ কিমান ওলাবগৈ 1.78 চোৱাচোন ঠিক আছে ষ্টেপবিলাক অকণমান পেপাৰখন লৈ পেলাই পেন এণ্ড পেপাৰ লৈ পেলাই ষ্টেপখিনি অকণমান ভালকৈ কৰিবা ধুনীয়াকৈ বুজি যাবা তাৰপিছত তুমি এতিয়া চোৱা 30 নম্বৰ কুৱেশ্যন এইটো কুৱেশ্যন আমি ক্লাছ লেভেলত কৰোৱা হয় যে এই ইউটিউব বুলি যে দি দিয়ে এইটো ইউটিউব দিলে একচুৱেলি তোমাৰ প্ৰেছাৰ দুটাকে সদায় ইকুৱেল হ'ব লাগিব কুৱেশ্যনটো মই কৰাই নাই বাৰু তো কুৱেশ্যনটো তেনেকুৱাই হয় ইউটিউবৰ বোথ ছাইডছ অপেন টু এটমস্ফিয়াৰ পাৰ্চিয়েলি ফিল উইথ ৱাটাৰ অন অইলো থাকিব তো একফালে তোমাৰ 10 মিলিমিটাৰ হৈ আছে আগফালে 65 মিলিমিটাৰ হৈ আছে এটা অৰ্গেনিক লেভেল হৈ আছে আৰু আনটো তোমাৰ বেলেগ কিবা লিকুইড দিছে চাগে ডেনচিটি অফ দ্য অইল দিছে হা অৰ্গেনিক ডেনচিটি অফ দ্য অইল তো ইয়াত যিহেতু দুইটা কেছতে হৰাইণ্টেল লেভেলটো ছেমেই আছে বি পইণ্ট আৰু চি পইণ্ট দুইটাতে প্ৰেছাৰটো ছেমেই থাকিব ঠিক আছে তো সেইমতে তুমি চোৱা এইটো প্ৰেছাৰ দুটা চাইডে সমানে হ'ব তেনেহ'লে এটমস্ফিয়াৰিক প্ৰেছাৰ প্লাছ এইচ ৰ'জ তেনেকৈ এটমস্ফিয়াৰিক প্ৰেছাৰ প্লাছ তাপছ ৱাটাৰ লেভেল আছে ইফালে অইল লেভেল আছে দুইঠালে ইকুৱেল হৈ পেলাই এটমস্ফিয়াৰিক প্ৰেছাৰ কেঞ্চেল যাব ঠিক আছে জিও কেঞ্চেল যাব তাৰ পৰা তোমাৰ পি অফ দ্য অইল ওলাই যাব হৈছে ডাউট নাই চাগে তাৰপিছত 32 নম্বৰ কুৱেশ্যনটো চোৱা 32 নম্বৰ কুৱেশ্যনটো ইন এন ইলেক্ট্ৰমেগনেটিক ৱেভ ইন ফ্ৰী স্পেচ দ্য ৰুট মিন স্কোৱাৰ ভেলু অফ দ্য ইলেক্ট্ৰিক ফিল্ড ইজ কিমান দিছে 6 দিছে অ'কে ভল্ট পাৰ মিটাৰ দ্য পিক ভেলু অফ দ্য মেগনেটিক ফিল্ড ইজ দি দিছে তোমাক এতিয়া মানে উলিয়াব লাগে তেতিয়া উলিয়াবলৈ যাওঁতে তুমি চোৱা ৰিলেশ্যন বিটুইন ইলেক্ট্ৰিকেল মেগনেটিক ফিল্ড E/B তো স্পীড অফ দ্য মেগনেটিক ৱেভ ইন ভেকুৱাম দি দিয়া আছে আৰু RMS ভেলু অফ ইলেক্ট্ৰিক ফিল্ড দি দিছে তাহলে RMS ভেলু অফ মেগনেটিক ফিল্ড ERMS/c ভেলু বহালো তাৰপৰা পিক ভেলু অফ দ্য মেগনেটিক ফিল্ড আমি B = BRMS পাইছোঁ এইখিনি ভেলু পুট কৰি দিলে হ'ল হ'ব ডাউট নাই চাগে তাৰপিছত 33 নম্বৰ কুৱেশ্যনটো চোৱা 33 নম্বৰ কুৱেশ্যনটো কি দিছে এ স্ফেৰিকেল ব্লেক বডি অফ ৰেডিয়াছ 12 centimeter okay the radius 450 watt power at 500 Kelvin if radius were half and diameter and temperature double the power radiated in what would be ঠিক আছে তো ইয়াত তুমি চোৱা স্ফেৰিকেল বডিৰ কাৰণে তোমাৰ অবজেক্ট এটাৰ কাৰণে এৰিয়া কিমান হৈ আছে দেন পাৱাৰ ৰেডিয়েটেড অফ দ্য ব্লেক বডি সিগমা a to the power 4 এৰ ভেলু বহালো ঠিক আছে ইয়াৰ পৰা আমি পাৱাৰ প্ৰপৰ্চনেলটো কি পালো r square to the power 4 তেনেহ'লে ৰেচিঅ' অফ দ্য ইনিচিয়েল টু ফাইনেল পাৱাৰ হৈছে তেনে r1 square r2 square t1 is t1 to the power 4 হ'ল তো r1 r2 আমাক মানে হাফ কৰিছে আৰু টেম্পাৰেচাৰ ডাবল কৰিছে বুলি কৈ দিছে সেইমতে ভেলু বহালে আমি 1800 watt আমাৰ পাই যামগে হৈছে ডাউট নাই তাৰপিছত আমি গৈ আছো 34 নম্বৰ কুৱেশ্যনটো সুধিছে which of the following statements are correct center of mass which of the following statements are correct then center of mass of a body always coincide with the center of gravity of the body okay তাৰপিছত তোমাৰ center of mass of a body at a point at which total gravitational torque on the body is 0 okay it's okay and কাৰণ center of gravity or center of mass coincide নহয় তো 3 নম্বৰ is a couple on a body produces both translational and rotational motion না এটো translational motion rotational নহব পাৰে যিকোনো এটাও কৰিব পাৰে ঠিক আছে তাৰপিছত mechanical advantages greater than 1 means that all effort can be used to lift a large load okay তো ইয়াৰ পৰা আমাৰ কি হৈ আছে B আৰু D আমাৰ শুদ্ধ হৈ আছে ষ্টেপ তো তাৰপিছত নেক্সট ইয়াত এতিয়া তোমাক দি দিয়া আছে চেণ্টাৰ মাছ হৈ বডি কইনচাইড উঠে বডি চিমেট্ৰিক বডিজে হয় the torque provided by gravitational force is the product of weight and the perpendicular distance between weight and the center of mass which is 0 হয় so gravitational torque is 0 3 number দিয়া আছে couple of body produces only rotational motion couple is two equal forces acting on a body is produces direction and certain distance হৈছে তাৰপিছত মেকানিকেল এডভান্টেজেছ মানে ফ'ৰ্চ এভেইলেবল বাই ফ'ৰ্চ এপ্লাইড হৈছে তো এই চাৰিটা অপশ্যনৰ কাৰণে কোনকেইটা এক্সপ্লেনেশ্যনত কি হয় দি
দি দিয়া হ'ল তোমালোকে চাই ল'বা তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা তোমাক দি দিছে টু ডিসেস অফ সেম মোমেন্ট অফ ইনার্শিয়া তোমালোকে দেখা পাইছা চাগে same moment of inertia rotating about their regular axis passing through center and perpendicular to the plane of the disks with angular velocities omega 1 and omega 2 they are brought into contact face to face okay the expression for loss of energy during this process is তো এতিয়া তুমি চোৱা এটা বস্তু যে কনজাৰভেশ্যনৰ যদি মই ফৰ্মুলা ইউজ কৰোঁ applying conservation of angular momentum formula ion omega 1 plus I to omega 2 equal to ion plus I to omega হৈ আছে then first angular velocity of the system omega 1 plus omega 2 by 2 and initial kinetic energy to the system to কাৰণে ললো আৰু final kinetic energy যদি expression to লওঁ মানে দুগুণ হৈ যায় তো এটো পালো তো নিহতৰ loss of kinetic energy of the system del k equal to k initial minus k final ইয়াৰ পৰা আমি I by 4 omega 1 minus omega 2 whole square পাই গলো ঠিক আছে ডাউট নাই তাৰপিছত গৈ আছো 36 নম্বৰ কোৱেশ্চনটো চোৱা প্ৰীতি reached the metro station and found the escalator was not working okay she walked up the stationary escalator in time t1 on other way if she remains stationary on the moving escalator then the escalator takes up her in time t2 okay the time taken by her to walk up on the moving escalator will be ওপৰলৈ যাওঁতে কিমান টাইম লাগিল খুদিছে হয়নে তো let the length of the escalator be d হৈ আছে তেনে time taken to walk the d by v1 ধৰিলো তো velocity v1 time লাগিল t1 second case to escalator to same হয় ধৰিলো ঘূৰি আহোতে moving up হওঁতে suppose time velocity v2 time লাগিল t2 ঠিক আছে then time taken to walk up the escalator t যদি আমি কনসিডাৰ কৰোঁ দুটা টাইম যদি চাওঁ এভাৰেজ তো আমি d by v1 plus v2 হৈছে তেনেহলে আমি এভাৰেজ time taken to moving escalator কিমান হ'বগে আমাৰ এভাৰেজ টাইম to t1 t2 by t1 plus t2 হৈছে তাৰ পিছত গৈ আছো 37 নম্বৰ কোৱেশ্চনটোত আমি গৈ আছো 37 নম্বৰ কোৱেশ্চনটো আমি চাওঁ যে two rods a and b of different material are welded together as shown in the figure okay their thermal conductivities k1 and k2 their thermal conductivity of composite rod will be এতিয়া চোৱা একচুয়ালি এই কোৱেশ্চনটো একো নাথালি দুইটা প্লাস কৰি প্লাই এভাৰেজ উলিয়াই দিলে হয় তথাপিতো বাৰু দেখুৱা হৈছে থাৰ্মেল ৰেজিস্ট্যান্স r equal to l by k হয় the two blocks connected parallel হৈ আছে চোন connected parallel হৈ আছে the effective to সদায় 1 by r 1 plus 1 by r2 হৈছে হেমৰে যদি ভ্যালুখিনি বহালে আমি k equal কিমান পামগে k1 plus k2 হৈছে ডাউট নাই চাগে তাৰপিছত নেক্সট গৈ আছো তোমাৰ নেক্সট কোৱেশ্চনটো চোৱা ফিগাৰ shows a circuit contain three identical resistors with resistance r equal to 9 ohm each okay two identical inductors with inductance l equal to twice millihenry each and an identical battery with emf 18 volt the current through the battery just after the switch close is okay switch close is just after the switch is closed inductor act as open okay then circuit and capacitor act as short circuit that the circuit after closing the battery will look like this continuation hoise so itia to itia e ya tumar dekhisa ne ei bostu to dekhisa to etu bostu yat amar etu thoka na thoka nisina eke hoi jabo তো তেনে ক্ষেত্ৰত flowing the battery current কিমান হৈ আছে emf টো গৈ পেলাই emf ইয়ে আছে তো এটো তো কামতে নাই কিয়া এটো কামতে নাই খালি এটো r resistance আৰু এটো r resistance দুটা parallel আছে দুটা parallel আছে যদি দুইটা parallel আছে ইহত দুটা resistance কিমান হ'বগে 1 by r by 2 হ'বগে ঠিক আছে তো r by 2 হোৱাৰ লগে লগে হেমতে ভ্যালু বহালো আমাৰ ভ্যালুটো বহাওতে আমি কিমান পামগে 4 এম্পিয়াৰ পামগে আমি হৈছে ডাউট নাছে কি কোন লেকে তাৰ পিছৰ কোৱেশ্চনটো দিছে the bulk modulus of a spherical object is p if it is subjected to uniform pressure p the fractional decreases in radius is তো এটা volume of sphere 4/3 pi r cube হৈ আছে তো apply log on both sides of and differentiate log v কৰিলো log k plus 3 কাৰণে এখিনি
3 কাৰণে তোমাৰ 3 log r r কিউব হয় না, তো 3 log r হ'ব হৈছে। তো ডেল ভি কাৰণে ডেল ভি বাই ভি, তো 3 log r হ'ব হৈছে। 4/3 3 ডেল r বাই r, তেনেহ'লে লাষ্টত ডেল r বাই r ইকুৱেল কিমান পালোগে 1/3 ডেল ভি বাই ভি পালোঁ। তেনেহ'লে আমাক কি লাগে বাল্ক মডুলাছ লাগিল। বাল্ক মডুলাছ মানে কি হয় প্ৰেছাৰ বাই চেঞ্জ ইন ভলিউম। চেঞ্জ ইন ভলিউমৰ জেগাত আমি কি পাই থৈছোঁ 1/3 3 ইনটু ডেল r বাই r পাই থৈছোঁ এইটো, ঠিক আছে। তেনেহ'লে যদি আমি চাওঁ ডেল r বাই r ইকুৱেল টু বাল্ক মডুলাছ বাই 3 অফ প্ৰেছাৰ হৈছে, এইটো পাই যাম। ডাউট নাই কলৈকে? তাৰপিছৰ কুৱেশ্যনটোত গৈ আছোঁ কোৱাচোন, যে কুৱেশ্যনটোত কি আছে, ইফ θ1 and θ2 be the apparent angles of dip observed two vertical planes at right angle to each other, okay, the two angles of dip theta is given by, তো অপশ্যন তোমাক দিছে, তো অপশ্যন তোমাক দিছে, তাৰ কাৰণে তুমি চোৱাচোন অপশ্যন তোমাক কি দিছে, এটা ৰিলেশ্যন বিটুইন হৰাইজণ্টেল এণ্ড ভাৰ্টিকেল কম্পনেণ্ট অফ দ্য আমি পাই থৈছোঁ বি ভাৰ্টিকেল বাই বি হৰাইজণ্টেল। তো এপাৰেণ্ট ডিপ ইকুৱেল টু 10 ডেল্টা ইকুৱেল টু 10 ডেল বাই কজ আলফা হৈছে। 10 θ1 ইকুৱেল টু 10 θ বাই কজ আলফা, কজ আলফা ইকুৱেল টু 10 θ কট θ1 হ'ব। তো ইয়াৰ পৰা আমি লাষ্টত গৈ পেলাই এইখিনি 10 θ2 ইকুৱেল টু পালোঁ। তো লাষ্টত গৈ পেলাই আমি চাইন আলফা ইকুৱেল কিমান পামগৈ 10 θ কট θ2। তো দুইটা যদি আমি স্কোৱাৰ কৰি যদি এড কৰি দিওঁ তেনেহ'লে কট θ স্কোৱাৰ ইকুৱেল টু কট θ স্কোৱাৰ θ1 প্লাছ কট স্কোৱাৰ θ2 আমি এক্সপ্ৰেশ্যন আমি পাই যামগৈ হৈছে। তাৰপিছত নেক্সট আমি গৈ আছোঁ 41 নম্বৰ কুৱেশ্যনটো চোৱা। 41 নম্বৰ কুৱেশ্যন, the two blocks A and B of masses 3m and m respectively are connected by a massless and the inextensible string. The whole system is suspended by a massless spring as shown in the figure. The magnitude of acceleration of A and B immediately after string is cut are respectively. তো এতিয়া ইয়াত যদি স্প্ৰিংটো যদি আমি কাটি দিয়া যায় তেতিয়া তুমি চোৱাচোন the initial equilibrium কিমান হ'বগৈ before 4 mg হৈ আছে, ঠিক আছে। and after cutting the block A accelerate upward গুচি যাব, তেনেহ'লে গুচি যোৱাৰ লগে লগে তোমাৰ 4 mg minus 3 mg by 3m হ'বগৈ মাছ, টোটেল মাছ। তো কিমান পামগৈ g/3 হৈছে। ডাউট লগা নাই? তাৰপিছৰ কুৱেশ্যনটো চোৱা, তোমাক কি কৈছে, এই potentiometer is an accurate and versatile devices to make electrical measurements of EMF because the method involved. তো এতিয়া এই কম্বিনেশ্যন অফ চেলছ গেলভানোমিটাৰ এণ্ড ৰেজিষ্টেঞ্চ দিছে। নেক্সট অপশ্যন দিছে চেলছ, 3 নম্বৰ দিছে পটেঞ্চিয়েল গ্ৰেডিয়েণ্ট, এণ্ড 4 নম্বৰ দিছে কণ্ডিশ্যন অফ ন' কাৰেণ্ট ফ্ল' থ্ৰু দ্য গেলভানোমিটাৰ। তো এতিয়া আমি কি পাইছোঁ চোৱা, ৰিলেশ্যন বিটুইন EMF এণ্ড টাৰ্মিনেল পটেঞ্চিয়েল আমি ইকুৱেল টু ভি প্লাছ IR পাই থৈছোঁ। দেন হিয়াৰ I কি হৈ আছে, কাৰেণ্ট ইন দ্য চাৰ্কিট, R হৈ আছে ইণ্টাৰনেল ৰেজিষ্টেঞ্চ। when voltmeter is connected to a cell, the current flowing through the circuit is given rise to internal resistance drop, okay. So voltmeter reads only the terminal voltage of the battery. যদি সেইটো হয় তেনেহ'লে potentiometer is used to measure the EMF of a cell, ঠিকে আছে। then we take the reading when the galvanometer shows null reading. then ইয়াৰ পৰা যদি চাবলৈ যাওঁ আমি the total that means no current through battery, hence no internal resistance drop হৈছে। so we get a exact value of EMF হৈ যাব, ডাউট নাই। তাৰপিছৰ কুৱেশ্যনটোত আছে কলম তোমাৰ A দি দিছে, কলম B দি দিছে, তো অপশ্যন কোনটো মিলিব সুধিছে, ঠিক আছে। এতিয়া তুমি ইয়াত চোৱা প্ৰচেছ 1 P দিছে, P ইফালে আছে PQRS দি দিছে, ইফালে ABCD দিছে। কলম 1ত তোমাক প্ৰচেছ 1 দিছে, প্ৰচেছ 1, প্ৰচেছ 2, প্ৰচেছ 3, প্ৰচেছ 4 তোমাৰ 4টা লাইন দি দিছে। তো তাৰ পৰা কোনটো কি হ'ব তোমাক সুধিছে, ঠিক আছে। এইটো তুমি মিলাই চোৱা, প্ৰচেছ 1 বুলি কওঁতে P মানে তোমাৰ প্ৰচেছ 1টোত তোমাৰ কি হ'ব চোৱা, এই কমিব না, কমা মানে আইচ'চৰিক বা তোমাৰ এডাইবেটিক হ'ব লাগে। তো এতিয়া যদি বহুত এব্ৰাপ্টলি কমি যায় তেনেহ'লে এডাইবেটিক, গতিকে এডাইবেটিকটো তোমাৰ F2 লগত, তো এডাইবেটিকটো নহ'ব, আইচ'চৰিকটো হ'ব। নাম্বাৰ 2টো আছে চোৱা, নাম্বাৰ কিউ আছে, কিউ লগত তোমাৰ
কিউ লগত তুমি চোৱাচোন কিউ প্ৰচেছটো মানে টুৰ প্ৰচেছটো তোমাৰ এডাইবেটিক হৈ যাব এডাইবেটিক হ'ব কিউ প্ৰচেছটো দেখিছা মানে আইচ'চৰিকতকৈ এডাইবেটিকটো বেছিকৈ কমিব হৈছে তেনেকৈ তোমাৰ ডি নম্বৰটো তোমাৰ আৰটো তোমাৰ 3 নম্বৰ প্ৰচেছটো চোৱা আৰু 4 নম্বৰৰ বা 4 নম্বৰ 3 নম্বৰটো প্ৰচেছটো কি 3 নম্বৰ যিটো প্ৰচেছ আছে তো তোমাৰ আইচ'থাৰ্মেল আৰু 4 নম্বৰ প্ৰচেছটো তোমাৰ 4 নম্বৰটো তোমাৰ আইচ'বাৰিক তো গতিকে আমাৰ 3 নম্বৰটো আমাৰ কাৰেক্ট হৈ আছে ইয়াত আমি পাইছোঁ তাৰপিছত আমি নেক্সট গৈ আছোঁ 45 নম্বৰ কুৱেশ্যনটো চাব গৈছোঁ ইয়াত তোমাৰ দিছে আৰু হুইচ অফ দ্য ফলোয়িং ৰিপ্ৰেজেণ্টছ ফৰৱাৰ্ড বায়াছ ডায়ট ফৰৱাৰ্ড বায়াছ বুলি চাবলৈ গ'লে তোমাৰ এইফালে যিহেতু তুমি চোৱা নিগেটিভ আছে এইফালেও নিগেটিভ থাকিব লাগিব গতিকে এইফালে নিগেটিভৰ লগত এইফালে নিগেটিভ আছে ঠিক আছে নিগেটিভ আছে গতিকে তোমাৰ নিগেটিভৰ লগত তো এইফালে পজিটিভ 0 ভল্ট হৈ আছে গতিকে ইয়াত অপশ্যন 2টো কাৰেক্ট হ'ব তাৰপিছত তোমাৰ অপশ্যন 2টো কাৰেক্ট হ'ব তাৰপিছত 45 নম্বৰৰ কুৱেশ্যনটো তুমি চোৱা তাত সুধিছে আৰু দ্য গিভেন নেটৱৰ্ক ইকুইভেলেণ্ট টু ইয়াত যিটো গ্ৰাফ দিছে তোমাৰ এই গ্ৰাফটো তোমাৰ কোনটো গেটৰ লগত ইকুৱেল সুধিছে তো এইটো ক্লাছৰুমত কৰোৱাই হৈছে এইটো কুৱেশ্যনছ ঠিক আছে ইয়াত তুমি যদি 0 বহোৱা ইয়াত 0 থকাত 1 হ'ব 1টো যদি বহোৱা 1 গৈ পেলাই 1 হ'ব লাগে 0 হ'ব আকৌ 0টো যদি বহোৱা আকৌ 1 পাই যাবা গতিকে 0 জেগাত তুমি 1 পালা না গতিকে এইটো কিমান হ'ব প্লাছ হৈ পেলাই ইনভাৰ্ট হৈছে মানে এইটো কি গেট নৰ গেট হৈছে গতিকে এতিয়া আমি আজি এই ভিডিঅ'টোৰ থ্ৰু দিয়ে আমি ফিজিক্সৰ যিটো 2017ত যিখন ফিজিক্সৰ মানে নীট পেপাৰ আহিছিলে তাৰ যিখিনি ফিজিক্সৰ কুৱেশ্যনছ আহিছিলে কুৱেশ্যনছখিনি মই ডিছকাছ কৰি দিলোঁ আশা কৰোঁ সকলো ষ্টুডেণ্টে ভালকৈ বুজি পাইছা চাগে বা অকণমান ভিডিঅ'টো ভালকৈ চাই ল'বা ঠিক আছে ভালকৈ চালে গোটেইখিনি ভালকৈ বুজিবা আশা কৰোঁ সকলোৱে নগাঁৱত থাকি ভাৰতে পঢ়ি ভাৰতৰ ভিতৰত সফল হোৱাৰ যি প্ৰণ তোমালোকে লৈছা সেই প্ৰণ যাতে সকলোৰে সফল হয় ঠিক আছে থেংক ইউ